বুঝি পাইছো দিয়া, তুমি এইখন কুৰুক্ষেত্ৰ যুদ্ধৰ তাৰমানে শকুনী। শকুনী হতভাতৃৰ কনিষ্ঠ হৈ যেনেকে কুৰুক্ষেত্ৰ যুদ্ধত প্ৰতিশোধ লৈছিলে, তুমিও তেনেকে প্ৰতিশোধ লৈছা। পিছে কুৰুক্ষেত্ৰ যুদ্ধত শকুনীয়ে প্ৰাণ বিসৰ্জন দিব লগা হৈছে, এতিয়া তুমিও দিবলৈ সাজু হৈ থাকা। একো দিগদাৰী নাই। নাই, এনেকুৱা কথা আপুনি কেলৈ কৈছে বাৰু? মই এতিয়া মৰিব নোখোজো, বুজিছে? মৰিব নোখোজো, মৰিব নোখোজা যদি তুমি এতিয়া থানালৈ যাব লাগিছিলা। দাদা, লাহে লাহে কওকচোন অকণমান। থানালৈ যাব লাগিছিল, ইয়ালৈ কেলৈ আহিছা? আৰু এটা কথা নহয়, তুমি অংকিতৰ সন্মুখাসন্মুখী হৈ পেলাই কথাবিলাক পাতিবলৈ সাহস কৰা নাই কিয়? তাক কথাবিলাক তুমি বুজাই ক'ব লাগিছিলে। নাই নাই, তাৰ সন্মুখত গৈ পেলাই মই কথাবিলাক ক'ব নোৱাৰো। আফটাৰঅল, তাৰ দেউতাকৰ সৈতে মই শত্ৰুতা কৰিছো। বাইকখন মই ৰাস্তাতে থৈ আহিলো নহয়, সেইখন যদি এতিয়া চোৰে নিছে তেতিয়াহ'লে মোৰ ফালে আধ্যায় পৰিলে আৰু। এতিয়া পানী খোৱা আৰু ইয়াৰ পৰা যোৱা। যোৱা মানে ক'লৈ যাম মই? আৰে, সেইটো তুমিহে জানিবা ক'লৈ যোৱা। মই তোমাক ইয়াত এনেকে চেল্টাৰ দিব নোৱাৰো নহয়। অংকিত অহাৰ পৰা কথাবোৰ এনেও কিবা খেলি মেলি হৈ আছে। কেনেবাকে যদি অংকিতে মই তোমাৰ লগত মিলি আছো বুলি ভাবে, তেনেহ'লে কথাটো কিমান বেয়া হ'ব। যোৱা, তুমি যোৱা। দাদা, মানে তুমি যাবা নে নোযোৱা, নে মই নিজে অংকিতলৈ ফোন কৰিব লাগিব? নালাগে নালাগে নালাগে, মই আহিছোঁ। হেৰি, কি হ'ল আপোনাক? নহয় মানে পানী গিলাচ খাই যাম। যোৱা, আহিছোঁ। কফি। তুমি কি ভাবি আছা মই জানিব পাৰোনে? নাই, বিশেষ একো নাই। মোক কালি প্ৰশ্নটোৰ উত্তৰ নিদিলা যে তুমি। কোনটো প্ৰশ্ন? মই সুধিছিলোঁ আমাৰ ৰিলেশ্যনশ্বিপটোৰ কি হ'ব। তুমি কি বিচাৰিছা মোক সেইটো কোৱা। কিমানবাৰ ক'ম যে আমাৰ ৰিলেশ্যনটোৰ কিবা এটা নাম হ'ব লাগে? ইট চিম্পল, আমি ভাল বন্ধু। কিন্তু আমি কি সদায় এনেকৈ থাকিম নেকি? আমাৰ এটা ফিউচাৰ আছে, কিছুমান প্লেনিং আছে। শ্ৰেয়া, তুমি জানাই এইটো আই এম অলৰেডি মেৰিড। চ' ৱাট, মই কি তোমাক আপত্তি কৰিছোঁ নেকি? মই নিবিচাৰোঁ যে মোৰ কাৰণে তোমাক কোনোবাই আপত্তি কৰক। মানে তুমি কি ক'ব বিচাৰিছা? ছোৱালীজনী তোমাৰ ঘৰত কিয় থাকে, তোমাৰ কোন হয়, এনেকৈ থকাটো জানো ভাল হৈছে। আমাক কোনে প্ৰশ্ন কৰিব আৰু ইয়াত কোনে চাবলৈ আহিব বাৰু আমাক? তাৰমানে কি আমি সদায় বন্ধু হৈ থাকিম নেকি? আমি যেনেকৈ আছো তেনেকৈচোন ভালেই আছো শ্ৰেয়া, জাষ্ট ট্ৰাই টু আণ্ডাৰষ্টেণ্ড। মোৰ এনেকৈ থাকি কিবা এটা ভাল লগা নাই, মোৰতো এনেকুৱা লাগে তুমি এতিয়াও কুহিক। কি হ'ল দেউতা, আপুনি মোক এনেকৈ ফোন কৰি মাতিলে যে? অংকিতে কালি এই জগতক বৰ বেয়াকৈ মাৰপিট কৰিছোঁ, সি পলাই আহি পেলাই আমাৰ ঘৰ সোমাইছেহি। তাৰ কিন্তু মই মতিগতিটো বৰ ভাল দেখা নাই দেই। সি কি কৰিবলৈ ওলাইছে একো বুজি পোৱা নাই। আপুনি চিন্তা কৰিবলগীয়া একো নাই দেউতা। তোৰ ওপৰতো হয়তো তাৰ খংটো উঠি আছে, বুজিছ? তই বাৰু গুঞ্জনক কথাটো কলিনে নাই? হা, চা দেই মইনা, অংকিতে যদি গুঞ্জনক কথাবোৰ বেলেগকৈ লগাবলগীয়া হয় কথাটো কিন্তু বেয়া হ'ব। অংকিতে কোৱাৰ আগতে সেইকাৰণে তই নিজে কৈ দে। আৰু মই তোৰ দেউতাকটো হৈ বাৰে বাৰে তোক সেইটো কথাকে কৈ আছো, তই কিয় বুজা নাই মই বুজি পোৱা নাই। চা, অংকিতে এতিয়া হেৰুৱাবলৈ একো নাই, কিন্তু মইনাও তই যদি কিবা হেৰুৱাব লগা হয় বহুত কিবা কিবিয়েই হেৰুৱাব লগা হ'ব। দাদা, আপুনি ইমান চিন্তা নকৰিব,
মই এটা সিদ্ধান্ত লৈছো। মই অংকিতৰ কথা আৰু বেছিকৈ নাভাবো। অংকিতক মই পাহৰিব পাৰিম। মই গুঞ্জনৰ লগতে থাকিম। এবাৰ মই সকলো ঠিক কৰি লম দেতা। মাত্ৰ তাৰ আগত এটা কাম কৰি লওঁ। কি কাম? এই শ্ৰেয়া নামৰ ছোৱালীজনীক মই এটা শিক্ষা দিব লাগিব। কি? যিবোৰ মানুহৰ নাম শুনিলে মোৰ ঘৃণা উপজে, সেইবোৰ মানুহৰ নাম মোৰ আগত নলবা। তেনেহলে সেইবোৰ মানুহক জ্বলাবলৈ মোক বিয়া নকৰা কিয়? মোৰ বিয়া পতাৰ কোনো ইচ্ছাও নাই, কোনো বিশ্বাস নাই। এইবোৰ মানুহক দেখুৱাৰ বস্তু নেকি? কি আছে বিয়াত? মানুহক এসোপা খুৱাই ঢোলতাল বজাই আনন্দ কৰি কি লাভ? কেৱল টকাৰ শ্ৰাদ্ধ পতা হয়। আৰু আজিকালি বিয়া পাতি কেইটা মানুহৰ ৰিলেশ্যন হেপী হৈ আছে? তুমি মোলৈকে চোৱা, মোৰ কি হ'ল? মই জানো হেপী হৈ আছো। আৰু এইবোৰত সোমাবলৈ মোৰ অকণমানো মন নাই। তুমি এনেকৈ থাকা, তোমাৰ সম্পূৰ্ণ স্বাধীনতা আছে, ইয়াত প্ৰব্লেমটো ক'ত? ঠিক আছে, তোমাৰ বিয়াৰ প্ৰতি অনীহা আছে, কিন্তু আমাৰ ৰিলেশ্যনটোৰ বাবে, মোৰ বাবে তুমি কোৰ্ট মেৰেজ কৰিবতো পাৰা। তোমাৰ মোৰ ওপৰত বিশ্বাস নাই। মই তোমাৰ দৰে নহয়, প্ৰয়োজনতকৈ বেছি মই কাকোকে বিশ্বাস নকৰোঁ। আৰু এনেকৈ লিভিঙত থকাটো মোৰো ভাল নালাগে। এতিয়া তোমাৰ দেউতাই একো নাজানে, কিন্তু এদিন ভাল হ'ব। তেতিয়া তুমি দেউতাক কি উত্তৰ দিবা? অংকিত, মই বিচাৰোঁ তুমি মোৰ বাবে কিবা এটা কৰা। শ্ৰেয়া, মোক অকণমান সময় দিয়া প্লিজ। ঠিক আছে, তুমি যদি মোৰ ইচ্ছাটো পূৰণ কৰা তেতিয়া চাবা অংকিত, তোমাৰ জীৱনত যোনে অন্যায় কৰিছে তাৰ অৱস্থা মই কি কৰিম। এতিয়া যেনেকৈ প্ৰতিটো খোজতে মই তোমাৰ লগত আছোঁ, তেতিয়া ইয়াতকৈ হাজাৰ গুণে বেছি থাকে। চা মইনা, এই শ্ৰেয়া বুলি কোৱা ছোৱালীজনীয়ে তোক জীৱনত কোনোদিন অন্যায় কৰি পোৱা নাই। যদি কিবা অন্যায় কৰিছে, সেয়া অংকিতে কৰিছে। মইনাও নিজ ভালেই জগত ভাল। এতিয়াতো দেখ দেখকে ওলাই পৰিছে, তই দেখিছ যে অংকিত কিমান ভাল আছিল আৰু কিমান বেয়া আছিল। হৰিপ্ৰসাদ চলিহাৰ তেজ তাৰ গাত আছে, সি কেনেকৈ ভাল মানুহ হ'ব? এতিয়া এইবিলাক কথাই আৰু, তই তোৰ নিজৰ জীৱনটোৰ কথা ভাব। মাত্ৰ তোক এইবোৰৰ পৰা সাৱধান কৰি দিবলৈ মই কথাটো কৈছোঁ, বুজিছনে? মই বুজিছোঁ দেউতা। মই শ্ৰেয়াক লগ পাবলৈ গৈছিলোঁ। তাইক লগ পাই মই বহুখিনি কথাই অনুমান কৰিছোঁ। আৰে, তই তাইক লগ পাবলৈ কেলৈ গৈছিলি? দেউতা, তাই হেনো সকলোকে কৈ ফুৰিছে তাই বোলে অংকিতৰ পত্নী। আৰে, পত্নী নালাগে, আন কিবা হওক, কিন্তু তই তাইক লগ পাবলৈ যাব লাগে কিয়? অংকিতে মোৰ লগত এনেকুৱা কিয় কৰিলে? মইতো তাৰ কাৰণেই ৰৈ আছিলোঁ। মোৰ ভুল কোনখিনিত হ'ল? এজনী ছোৱালীৰ স্বামী এনেকৈ নোহোৱা হ'লে ছোৱালীজনীৰ মাক দেউতাকৰ ঘৰৰ পৰা কিমান প্ৰেছাৰ থাকে ছোৱালীজনীৰ ওপৰত, সেয়া মাত্ৰ ছোৱালীজনীয়ে জানে। মইনা, মই যি কৰিছোঁ বাধ্যত পৰি কৰিছোঁ দেউতা। কিন্তু অংকিতে শ্ৰেয়াক বিয়া পাতিবলৈ বা তাইক গাৰ্লফ্ৰেণ্ড কৰি ৰাখিবলৈ তাকতো কোনেও বাধ্য কৰোৱা নাই। সামাজিক কোনো বান্ধোন নোহোৱাকৈ সেই ছোৱালীজনীক ঘৰত ৰাখিবলৈ তাকতো কোনেও বাধ্য কৰোৱা নাই। মোৰ এইবোৰ কথা জানিবলৈ মন আছে দেউতা। আচলতে শ্ৰেয়া অংকিতৰ মনটো সলালে নে অংকিতে নিজ ইচ্ছাত কৰিছে? এই শ্ৰেয়া ছোৱালীজনীৰ লগত কিমান দিনৰ পৰা অংকিতৰ সম্পৰ্ক? বাদ দিওঁ মইনা, বাদ দেচোন এইবোৰ। এনেকৈ বাদ দে বুলি ক'লে বাদ দিব নোৱাৰি দেউতা। এই শ্ৰেয়া নামৰ ছোৱালীজনীয়ে মোক ৱাৰ্নিং দিছে, মই যাতে অংকিতৰ কথা আৰু কেতিয়াও নাভাবোঁ, মই যাতে সেইখন ঘৰত ভৰি নিদিওঁ। তাই মোক এনেকৈ ক'বলৈ ইমান অধিকাৰ ক'ত পালে? মই জানিব লাগিব মোৰ সংসাৰখন শেষ কৰিবলৈ তাইক অধিকাৰ কোনে দিলে দেউতা? অংকিতে দিছে। কিন্তু দিব কিয়? মই অংকিতৰ লগতো লগ পাই এইখিনি কথা পাতিব লাগিব, আৰু তাৰ পিছতহে মই গুঞ্জনক কথাবোৰ মুকলিকৈ ক'ম। তাই বাপৰে, আজি দেখোন শাড়ী পিন্ধি ল'লি, কাৰোবাৰ লগত ডেটত যাওঁ নেকি? এই কি যে কথাবোৰ কওঁ নহয়, আজি অফিচত ছেমিনাৰ এখন আছে, তই নহ'লে মোক অফিচত থৈ আহিবি নেকি? আহিম, তোৰ ৰেডি হ'লে মোক কৈ দিবি। দে হ'ব বাৰু। পিছে দাদা, মোক কেনেকুৱা লাগিছে, ভাল লাগিছেনে? ভাল লাগিছে, কিন্তু কি তোৰ বেলেগ শাড়ী নাই নেকি? মানে ইয়াত
তাতকে ভাল এজোৰ হলে বেছি ভাল লাগিব। কিয়? এখন কি বেয়া লাগিল নো? তই এটা কাম কৰ, আমাৰ ৰুমলৈ যা। আমাৰ ৰুমতে এই আলমাৰিটোতে পয়েৰাৰ কাপোৰ আছে, তাৰ পৰা পচন্দৰ এযোৰ পিন্ধি ল। বৰ শাৰী নিপিন্ধো দে। কিয়? নাই, নালাগে দেচোন। একো নহয় যা, বৌৰে বেয়া নাপায়, সেইটো আৰু বেয়া পাব লগা কথা নাই, নিজৰ বুলি ভাবি পিন্ধিলে হ'ল আৰু। হেই, নাই অ, নালাগে দে। অঁ, তাৰমানে তই বৌৰক নিজৰ বুলি নাভাব। বাৰু, আজি তই নুসুধাকে পিন্ধি যা, বৌৰাই যদি কিবা কয় তাৰপিছত কি ক'ব লাগে মই ক'ম, আৰু এনেকৈ পিন্ধি যোৱাটোতো তোৰ অধিকাৰ আছে। ঠিক আছে বাৰু দে, তই কৈছ যেতিয়া। পাগলীজনী, বৌৰকৰ কাপোৰযোৰ পিন্ধি গ'লে বা কি হয়, দেউ নেকি বেয়া কৰি। হেই, যা। কিবা মইনা, তই যদি নিজে গুঞ্জনক কথাটো ক'বলৈ ভয় কৰিছ, তেতিয়াহ'লে মই কওঁ। নালাগে দেউতা, গুঞ্জনক কথাবোৰ ময়ে ক'ম। কালি ৰাতিটো এইবোৰ কথা ভাবিছোঁ, ভাবি ভাবি মোৰ টোপনি অহা নাই। মই গুঞ্জনকো কষ্ট দিছোঁ দেউতা। গুঞ্জনক কথাবোৰ ক'বলৈ মোৰ ভয় লগা নাই, কিন্তু কথাবোৰ শুনাৰ পিছত গুঞ্জনৰ কি অৱস্থা হ'ব সেইটো ভাবিহে বেয়া লাগিছে। মোৰ জীৱন যুদ্ধখনত গুঞ্জনৰ কি দোষ? সিটো তাৰ ঘৰখন ধৰিবলৈ মোক বিয়া পাতিছিল, কিন্তু চাওকচোন দেউতা, মইহে তাৰ পত্নী হ'বই পৰা নাই। এতিয়া তাক কথাবোৰ কৈ দিলে সি কিমান কষ্ট পাব মই জানো। সি আকৌ এটা নতুন টেনচন ল'ব লাগিব। দেউতা, গুঞ্জনে যদি কথাবোৰ গম পাই মোক এৰিও যায়, মোৰ চাকৰি এটা আছে, মই চলি যাব পাৰিম। এইবোৰ কথাক লৈ মই ভয় কৰা নাই, কিন্তু এই যে মানুহবোৰ যি অনবৰতে মোৰ বদনাম কৰিবলৈ ৰৈ থাকে, অফিচ বজাৰ ৰাস্তাই পদূলিয়ে ৰৈ থকা মানুহবোৰে যদি কয় কুঁহিয়ে এটাক এৰি আন এটালৈ গৈছে, এতিয়া সেইটোকো এৰি ঘৰ পালে, এতিয়া বাৰু কালৈ যায়, এইবোৰ মই কৰি লোৱা অশান্তি নহয় দেউতা। মই ভুল কৰা নাই, মই যদি ভুল কৰিছোঁ মাত্ৰ এটা ভুলেই কৰিছোঁ, মই অংকিতক ভাল পাইছোঁ নিজতকৈও বেছি, আৰু এতিয়া সেই ভুলৰে শাস্তি পাই আছোঁ মই। কিন্তু দেউতাক কিয় জানো মই সহ্য কৰিব পৰা নাই, এই শ্ৰেয়া নামৰ ছোৱালীজনীৰ লগত অংকিত একেলগে থাকিব পাৰে কেনেকৈ? মই গুঞ্জনৰ লগত বিয়া হৈ একেটা কোঠাতে থাকিও গুঞ্জনক পত্নীৰ অধিকাৰ দিয়া নাই, অংকিতে কেনেকৈ পাৰে দেউতা? মই একো ভুল কৰা নাই, সঁচা কথা ক'বলৈ গ'লে মই গুঞ্জনৰ পত্নী হোৱাই নাই। বেয়া নাপাব দেউতা, কথাবোৰ আবেগতে ওলাই গ'ল, কিন্তু কথাবোৰ সঁচা। এযোৰ ভাল লগা নাই। আরে, এইখন দেখোন দাদার লগরজনের ফটো। এইখন ফটো বৌর আলমারিত কিয় আছে? কি জানি দাদায় ফটোখন ইয়াত থৈছে নেকি বাৰু, কিন্তু বৌর ভাগর আলমারিটো থব জানো? কথাটো কি হব পাৰে বাৰু? মেডাম, ফাইলকেইটা পুটাপ কৰি থোৱা আছে, আপোনাৰ চহীটো লাগিছে। এক্সকিউজ মি, মিছেছ কুহি বৰুৱা। অ, আপুনি কি আচৰিত, আপোনাক দেখি বৰ ভাল লাগিছে। আপুনি উভতি অহা খবৰটো বাইদেউক ময়ে দিছিলোঁ, কিন্তু ইমান দিনে ক'ত আছিলে আপুনি? আপোনাক কিয় লাগে? নাই, এনেই সুধিছোঁ আপোনাক। আপোনাৰ মেডামক সুধিব মই ইমান দিনে ক'ত আছিলোঁ। এইবোৰ আপোনাৰ মেডামৰে কৃপা, বেয়া নাপায় যদি আপুনি অকণমান ওলাই দিব নেকি, আপোনাৰ মেডামৰ লগত মোৰ কথা আছে। চিউ,
তুমি ইয়ালৈ কিয় আহিছা? আগতে কোৱা তুমি মোৰ ঘৰলৈকে লৈ গৈছিলা। শুনি থকা কথাবোৰ সঁচা নে মিছা জানিবলৈ। শ্ৰেয়া মোৰ পত্নী হয় নে নহয় জানিবলৈ। অঁ, সেইটোতো মোক সোধা হ'লে হয়। সেইদিনাখন শ্ৰেয়াই তোমাক লগ পাই তাকেই বুজাব বিচাৰিছিল। তেতিয়া কি তুমি বুজি নাপালা? অংকিত, প্লিজ এইবোৰ কথা ইয়াত নাপাতো। তোমাৰ যদি কিবা কথা পাতিবলগীয়া আছে তেনেহ'লে বাহিৰলৈ ব'লা। হ'বলা, তোমাৰ লগতো মোৰ কথা পাতিবলগীয়া আছে। ব'লা।